Hello everyone, welcome to Asomiya Digital. আজি আমি এইটো ক্লাস 11 অৰ ইংলিশ টেক্সটবুক হৰ্নবিল এটা ইম্পৰ্টেন্ট চেপ্টাৰ দা এইলিং প্লেনেট দা গ্ৰীণ মুভমেন্টছ ৰুল এই যেটো চেপ্টাৰ হয় লেসন হয় আজি এইটো ভিতৰত আজি আমি আলোচনা কৰো পঢ়ো আমি লাইন বাই গোটে লেসনটো লাইন বাই লাইন সম্পূৰ্ণ আলোচনা কৰিম যাই তোমালোকৰ যিকোনো প্ৰশ্ন এক নম্বৰ সৰু প্ৰশ্ন হয় ডাঙৰ প্ৰশ্ন আহে যিকোনো প্ৰশ্নটো ডাইৰেক্ট তোমালোকে কৰিব পাৰা আৰু লগতে ইয়াৰ পৰা যিবিলাক কিছুমান যদি যিবিলাক ইম্পৰ্টেন্ট এক নম্বৰ প্ৰশ্ন আহিব পৰা তেনুৱা প্ৰশ্নবিলাকৰ ওপৰত মাজে আমি আলোচনা কৰি যাম গতিকে প্ৰথম বা হেকলে ভিডিও চাবা তাই তোমালোকে লেসনটোৰ ওপৰত কিবা ডাউট আছে পঢ়িবা তোমালোকে পঢ়াৰ অসুবিধা পাইছে বুজাত অসুবিধা সকলোবিলাক আজি আমি ভিডিওত এই সকলোবিলাক কনসেপ্ট ক্লিয়াৰ কৰিম আৰু লগতে পঢ়া তোমালোক কৈ দিও যে আমি যেহেতুকেটো আমি ইয়াত লাইন বাই লাইন পঢ়ি যাম তই তোমালোকৰ এই আখৰবিলাক যে লেটাৰবিলাক যদি মনিবলৈ অসুবিধা হ'ল কেতিয়াবা ভালকে মনিৰ পাবা অকমান ব্লাৰ হৈ আহে তেতিয়াহলে তোমালোকে কি কৰিবা তোমালোকে যেটো ভিডিও চাই আছে তাৰ ৰাইট সাইড সেটিংত গৈ যেটো পিকচাৰ কোৱালিটি হয় আমাৰ ভিডিও কোৱালিটি হেতু 144 যেটো কম পি থাকে তেতিয়াহলে তো অকমান বঢ়াই মিলি হাই কোৱালিটি কৰিলে ভালকে তোমালোকে মনিব পাৰিবা বাৰু এতিয়া আমি আজি লেসনটো চেপ্টাৰটো ষ্টাৰ্ট কৰো The Ailing Planet, the Green Movements Rule. কি কৈছে The Ailing Planet. Ailing মানে কি? Ailing মানে অসুস্থ. Planet মানে কি? গ্ৰহ মানে কি কৈছে? আমাৰ পৃথিৱীখনৰ কথা কৈছে. The Ailing Planet বা planet মানে গ্ৰহ আৰু গ্ৰহ মানে কি কৈছে? আমাৰ পৃথিৱীখনৰ কথা. মানে অসুস্থ আমাৰ পৃথিৱীখনৰ কথা কৈছে. The Green Movements Rule. মানে আজিটো গ্ৰীণ মুভমেন্ট হৈছিল বা গ্ৰীণ যেটো বিপ্লৱ হৈছে হেতু মুভমেন্ট হৈছে আনলো হে তাৰ কি ভূমিকা আছে হেতুৰ ওপৰত লিখিছে মানে একচুয়ালি এটো কি হয় লেসনটো আমাৰ চেপ্টাৰটো একচুয়ালি নানি রাইটার হয় কোন নানি পালখিওয়ালা এটা মানে এখন নিউজ পেপাৰ হয় কি হয় ইন্ডিয়ান এক্সপ্ৰেছ 24 নৱেম্বৰ 1994 মানে ইন্ডিয়ান এক্সপ্ৰেছ যিখন দা ইন্ডিয়ান এক্সপ্ৰেছ বাতৰি কাকতত লিখা এটা আৰ্টিকেল হে হয় সেই আৰ্টিকেলটো হে আমি আজি পঢ়িম মানে আমাৰ পৃথিৱীখন যে অসুস্থ হয় আমাৰ যেহেতুকে কি হয় পৃথিৱীখন যেহেতু আমি সকলোৱে পৃথিৱীত বসবাস কৰো পৃথিৱীখনৰ স্বাস্থ্যৰ যে লাহে লাহে আমি সকলোৱে পৃথিৱীখনৰ বাহিৰৰ যি প্ৰাকৃতিক সম্পদৰ পৰা আৰম্ভ কৰি ভূগৰ্ভৰ প্ৰাকৃতিক সম্পদ সকলো আমি ব্যৱহাৰ কৰি আছো এইবিলাক কৰোতে মানে আমি ভালকে পৃথিৱীখনক কিন্তু যেনেকৈ আমি ব্যৱহাৰ কৰিব লাগিব যেনেকৈ আমি এইবিলাক ব্যৱহাৰ কৰিব সম্পদ লৈ সেইবিলাক কৰা নাই গতি পৃথিৱীখন অসুস্থ হৈ গৈ আছে তাৰ ওপৰতে লেসনটো বা এই চেপ্টাৰটো সুন্দৰকৈ ৰাইটাৰে তাৰ ইম্পৰ্টেন্স আমাৰ গুৰুত্ব যেটো আমি পৃথিৱীখনৰ ভৱিষ্যত প্ৰজন্মৰ বাবে আমি কেনেকৈ ৰাখিবলৈ ভৱিষ্যত প্ৰজন্ম যাতে কোনো অসুবিধা নোহোৱাকৈ থাকিব পাৰে তাৰ কাৰণে আমি বৰ্তমান যেনেকৈ ব্যৱহাৰ কৰি আছো ভৱিষ্যত প্ৰজন্মৰ তেনেকৈ আমি ৰাখি যাবলৈ হেতু কথাই এই লেসনটোৰে বুজাব চেষ্টা কৰিছো সো লিখিছে তোমালোক প্ৰথমে লিখিছে কি The following article was written by Nani Palkhiwala and published in the Indian Express on 24 November 1994. The issues that he raised regarding the declining health of the earth continue to have relevance. কি কৈছে নানি ফালকিও ৰাইটাৰে দা ইন্ডিয়ান এক্সপ্ৰেছত কেতিয়া লিখিছে 24 নৱেম্বৰ 1994 হয় আজিৰ পৰা প্ৰায় কিমান হ'ব 94 এফালে 20 বছৰ আগৰ হ'ব বা 20 মানে ঠিক 20 বছৰ আগৰ বাৰজি নহক The issue raised right কি কৈছে regarding declining health of the earth আমাৰ যেটো পৃথিৱীখনৰ যি স্বাস্থ্যৰ অৱনতি হৈ আছে ডিক্লাইনিং হেলথ কৈছে স্বাস্থ্যৰ অৱনতি হৈ আছে যেটো হেতু কন্টিনিউ হৈ গৈ আছে আৰু তাৰ যি প্ৰাসংগিকতা আছে সেই প্ৰাসংগিকতাৰ ওপৰতে এই চেপ্টাৰটোত সুন্দৰকৈ লিখিছে আৰম্ভ এটা One cannot recall any movement in world history which has gripped the imagination of the entire human race so completely and so rapidly as the green movement which started nearly 25 years ago. In 1972, the world's first nationwide Green Party was founded in New Zealand. Since then, the movement has not looked back. কি কৈছে world history বিশ্বৰ ইতিহাসত এনে কোনো মুভমেন্ট কোনো আন্দোলন বা তেনেকুৱা বিপ্লৱ হোৱা নাই সাগে আন্দোলন হোৱা নাই সাগে যেটো গ্ৰীণ মুভমেন্টে যেটো আৰম্ভ কৰিছিল nearly 25 years ago মানে প্ৰায় 25 বছৰ আগত এটো 25 বছৰ 1994 কথা 1994 যেটো পেপাৰত লিখিছিলে এটা হয়তো 40-50 বছৰ আগৰ হ'ব এই 25 years green movement which started nearly 25 years ago যেটো নেকি 25 বছৰ আগতে আৰম্ভ হৈছিলে মানুহ এন্টায়াৰ হিউম্যান মানৱ গুটে সমগ্ৰ মানৱ জাতিটোকে মানে কি কৈছিলে সেই যেটো মুভমেন্ট হৈছিলে গ্ৰীণ মুভমেন্ট হৈছিলে হেতে গুটে মানৱ জাতিকে বিশ্বৰ গুটে ওয়ার্ল্ড হিস্ট্রি মানে বিশ্ব ইতিহাস এনেকুৱা কোনো ঘটনা নহব সাগে যে যেটো মুভমেন্টে গুটে মানুহক প্ৰভাৱিত কৰিছিলে বা ইমান সোনকালে বা ইমান স্পিডলি ৰেপিডলি কি কৈছিলে গুটে মানুহক প্ৰভাৱিত কৰিছিলে কিয় প্ৰভাৱিত কৰিছিলে In 1972,
the world's first nationwide green party was founded in New Zealand. আৰু সেই যেটো মুভমেন্ট আৰম্ভ কৰিছিলে হেতু কোনে আৰম্ভ কৰিছিলে the world first national green party আৰু গ্ৰীণ পাৰ্টিটো কেতিয়া এস্টাবলিশ হৈছিলে কৈছে এটা ফাউন্ড হৈছিলে 1972 তোমালোকে এইটো এক নম্বৰ প্ৰশ্ন আহিব পাৰে in 1970 the world first nationwide green party was founded founded হৈছিলে এইটো নিউজিলেণ্ড since then the movement has not looked back আৰু তেতিয়াৰ পৰাই যেটো মানে পৃথিৱীখনৰ সেউজীয়া কৰি ৰখা বা পৃথিৱীখন সুস্বাস্থ্য কৰি ৰাখিব পৃথিৱীখন ভাল কৰি ৰাখিবৰ কাৰণে এটা গ্ৰীণ মুভমেন্ট এটা আন্দোলন হৈছিল নিউজিলেণ্ডত 1972 ষ্টাৰ্ট হৈছিল হেৰ আন্দোলনটো যে আন্দোলনটো ইমান হুনকালে গুটে সমগ্ৰ বিশ্বৰ মানুহৰ মাজত জনপ্ৰিয় হৈ গল বা সকলোৱে এইটো মুভমেন্টটো মানে আকোৱাই ললে যে তেনেকুৱা মুভমেন্ট হয়তো বিশ্ব ইতিহাসত আৰু কতো নাই হেতু কথাই ক'ব বিচাৰিছে we have shifted one hopes irrevocably from the mechanistic view to a holistic and ecological view of the world. It is a shift in human perceptions as voluntary as that introduced by Copernicus, who taught mankind in the 16th century that the Earth and the other planets revolve around the Sun. For the first time in human history, there is a growing worldwide consciousness that the Earth itself is a living organism, an enormous being of which we are parts. It has its own metabolic needs and vital processes which need to be respected and preserved. কি কৈছে we have shifted আমি মানে শিফট হৈ গলো আমি মানে বদলি হৈ গলো one hopes আশালৈ irrevocably মানে হৈছে অপৰিৱৰ্তনীয়ভাৱে কোনো পৰিৱৰ্তন নোহোৱাকৈ from a mechanistic মানে বস্তুবাদী যেটো আমি মানুহবিলাকে বৰ্তমান কি হয় আমি মানুহবিলাক বহুত বস্তুবাদী যিকোনো মানে আমাৰ লাভ পিলা বস্তু আমাৰ যিবিলাক প্ৰয়োজনীয় বস্তুবিলাক মানে হেবিলাক বিশেষ আমি দৌৰ মাৰিছো তো হে তেনেকুৱা এটা বস্তুবাদী সমাজৰ পৰা আমি শিফট কৰিলো কৈছে কোট এটা আশালৈ অপৰিণত কি হ'বনে টু এ হলিষ্টিক এণ্ড ইকোলজিকেল ভিউ এটা হলিষ্টিক মানে এটা সামগ্ৰিকভাৱে আৰু ইকোলজিকেল ভিউ ইকোলজিকেল মানে কি হৈছে এটা পৰিস্থিতি যেটো পৰিস্থিতি তন্ত্ৰ ইকোলজিকেল পৰিস্থিতি আমাৰ পৰিৱেশ বা পৰিস্থিতিৰ লগত আমি অকনমান মানে আমি শিফট তাৰ কথা ভাবিবলৈ লাহেকৈ আৰম্ভ কৰিছো আমাৰ যেটো মেকানিষ্টিক যেটো বস্তুবাদী আমাৰ মেটেৰিয়েলিষ্টিক যেটো সমাজ আছিল বা সেই পৰা অকমান শিফট কৰি পৃথিৱীৰ কথা ভাবিবলৈ লাহেকৈ আমি এটা হলিষ্টিক ভিউ লৈছো মানে গোটেই সামগ্ৰিকভাৱে গোটেই পৰিৱেশৰ কথা ভাবিবলৈ লৈছো গোটেই বিশ্বৰ it is a shift in human perception as revolutionary as that introduced by Copernicus এটো এই পাৰসেপচন যেটো মানুহৰ পাৰসেপচনছ হয় এই পাৰসেপচনটো কি হৈছে কৈছে গোটেই মানে revolutionary হৈছে যে যেটো that introduced by Copernicus কি কৈছিলে introduced কৰিছিলে Copernicus কি বুলি who taught mankind is the 16th century that the earth and the other planets revolve around the sun কি কৈছে Copernicus কি কৈছে যে আমাৰ শিকাইছিলে যে Copernicusৰ পৰা আমি গম পাইছো যে কি 16th century যেটো 1500 চনৰ পৰা 1600 চনৰ ভিতৰত কি হ'ব 15th century তেতিয়া that the earth and the other planets revolve around the sun মানে আমাৰ পৃথিৱী যেটো গ্ৰহ হয় বা and the other planet আন যিবিলাক গ্ৰহ আছে হেবিলাক কি কৰে পৃথিৱীৰ চাৰিওফালে ঘূৰি থাকে মানে এটো কৈছে পৃথিৱীখন এটা আমি এটা স্বাধীন এটা গ্ৰহ বুলি বা এটা স্বতন্ত্ৰ এটা গ্ৰহ বুলি আমি ভাবি আছিলো পৃথিৱীখনৰ কাহিলত টাৰ্মছ নাই বুলি কিন্তু কি কৈছে স্বাধীন নহয় আমি কি সৌৰজগতৰ আমাৰ পৃথিৱীখনো সৌৰজগতৰ এটা গ্ৰহ আমি স্বতন্ত্ৰ নহয় আমি আমাৰ পৃথিৱীখনো আন গ্ৰহৰ দৰে কি কৰে সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে হেতু কথা কোপাৰ্নিকাছে হেই কৰিছিলে আৰু তাৰ পৰা গম পোৱা যে ফাৰ্স্ট টাইম হিউম্যান হিষ্ট্ৰি হেতু কোপাৰ্নিকাছৰ পৰা হেতু কথা গম পোৱা হৈছিলে there is a growing worldwide consciousness that the earth itself is a living organism আৰু তেতিয়াবা মানুহৰ এটা কনসিয়াসনেস আহিলে সচেতনতা আহিলে কি বুলি আমাৰ পৃথিৱীখন এটা লিভিং অৰ্গানিজম হয় এটা লিভিং অৰ্গানিজম এটা মানে আজি জীৱন্ত এটা কি হ'ব ক'ব লাগিব আমাৰ সৰুজতে এটা অংশ হয় জীৱন্ত অংশ যাৰ নেকি কিছুমান an enormous being of which we are parts এটা enormous মানে এটা বহুত enormous মানে হৈছে হিউজ বহুত ডাঙৰ enormous মানে হৈছে বহুত ডাঙৰ বা হিউজ এনেকুৱা বুজায় গতিকে enormous being এটা being হয় আৰু তাৰ যত নেকি আমি তাৰ এটা অংশ হয় এই পৃথিৱীৰ অংশ হয় It has its own metabolic needs and vital processes which need to be respected and preserved. আৰু
ইট হেজ মানে পৃথিৱীখনৰ নিজৰ কিছুমান মেটাবলিক নিডছ আছে যেনেকৈ আমাৰ শৰীৰৰ আমি জীয়াই থাকিবলৈ বা আমি সুস্বাস্থ্যভাৱে থাকিবলৈ আমাৰ যেনেকৈ কিছুমান প্ৰয়োজনীয় মিনাৰেলছ লাগে বা কিছুমান খাদ্য বা ভিটামিনছ লাগে ঠিক তেনেকৈ এই পৃথিৱীখনৰ কিছুমান মেটাবলিক নিডছ আছে মেটাবলিক নিডছ বুলি ক'লে যিবিলাক ৰিকুৱাৰ্ড হয় কেমিকেল প্ৰচেছ যিবিলাক নেকি থাকে সেইবিলাক পৃথিৱীখনকো তেনেকৈ লাগে আৰু ভাইটেল প্ৰচেছেছ হুইচ নিড টু বি ৰেছপেক্টেড এণ্ড প্ৰিজাৰ্ভ আৰু যিটো নেকি আমি কি সন্মান কৰিব লাগে আৰু সেইবিলাক সংৰক্ষণ আমিও কৰিব লাগে The Earth's vital signs reveal a patient in declining health. We have begun to realize our ethical obligations to be good stewards of the planet and responsible trustees of the legacy to future generations. কি কৈছে The Earth's vital signs পৃথিৱীখনৰ কিছুমান আমি কি ক'ব লাগিব সাইন সিম্বল দেখিবা কিছুমান কি বুলি ক'ব আমি এটা বেমাৰ হ'লে বেমাৰৰ আচৰণ ভাইটেল সাইন কিছুমান মানে গুৰুত্বপূৰ্ণ যিবিলাক আচৰণ বা এই দেখি মিলি আমি গম পোৱা যায় যে এ পেচেণ্ট অফ ডিক্লাইনিং হেল্থ মানে পৃথিৱীখনত ডিক্লাইনিং হেল্থ স্বাস্থ্য লাগিলে অৱনতি হৈ যোৱা যেনেকৈ আমাৰ বেমাৰী মানুহজনকৈ স্বাস্থ্য অৱনতি সেনেকৈ এটা ডিক্লাইনিং হেল্থলৈ গৈ আছে পৃথিৱীখনো We have begun to realize our ethical obligations to be stewards of the planet and responsible trustees কৈছে আৰু সেইকাৰণে আমি আৰম্ভ কৰিবলৈ ৰিয়েলাইজ আমি বুজি পাব লাগিব যে এথিকেল অব্লিগেশ্যন আছে আমাৰ কিছুমান এথিকেল অব্লিগেশ্যন আমাৰ দায়িত্ব আছে নৈতিক দায়িত্ব এথিকেল নৈতিক অব্লিগেশ্যনছ মানে হ'ল দায়িত্ব আমাৰ নৈতিক দায়িত্ব আছে টু বি গুড ষ্টিৱাৰ্ডছ মানে আমি সহায়কাৰী ষ্টিৱাৰ্ডছ মানে কি হেল্পিং আমি পৃথিৱীখনক ভালকৈ ৰাখিবলৈ আমি সহায় কৰিব লাগিব অফ দ্য প্লেনেট এণ্ড ৰেছপনচিবল ট্ৰাষ্টি আৰু দায়িত্বশীল ট্ৰাষ্টি হিচাপে কাম কৰিব লাগিব টু দ্য লেগেচি টু দ্য ফিউচাৰ জেনেৰেশ্যন যাতে আমি আমাৰ ফিউচাৰ জেনেৰেশ্যনক মানে ভৱিষ্যত প্ৰজন্মক আমি এটা সুস্থ বা ভাল এখন পৃথিৱী আমি তেওঁলোকলৈও ৰাখি থৈ যাব পাৰোঁ The concept of sustainable development was popularized in 1987 by the World Commission of Environment and Development. In its report, it defined the idea as development that meets the needs of the present without compromising the ability of future generations to meet their needs. That is, without stripping the natural world of resources future generations would need. কি কৈছে একচুৱেলি তোমালোকে এই যি কালাৰিং কৰা আছে একচুৱেলি মই কালাৰিংবিলাক মই কৰা নাই ইয়াৰ ইম্পৰ্টেঞ্চ বুজাবলৈ এইটো দিয়া হোৱা নাই একচুৱেলি কিন্তু যিখন কিতাপৰ পৰা বুকৰ পৰা মই এইবিলাক লৈছোঁ ফটো মাৰি লৈছোঁ যিবিলাক এক্সপ্লেনেশ্যন কৰিবৰ কাৰণে তাতে আগতে দিয়া আছে ষ্টুডেণ্টৰ আছিলে চ' এইটো তোমালোকে কিবা ইম্পৰ্টেঞ্চৰ কাৰণে দিছে বুলি নাভাবিবা গোটেইবিলাকে ইম্পৰ্টেণ্ট হয় গোটেই লেচনটো আমি ভালকৈ বুজি পালেহে একচুৱেলি যিকোনো প্ৰশ্ন আহিলে আজিকালি এইটো কিতাপৰ মাজৰ পৰা 1 নম্বৰ 2 নম্বৰ প্ৰশ্ন আহে গতিকে কুৱেশ্যন এনচাৰ এটা তোমালোক কৈ থওঁ যে তোমালোকে কুৱেশ্যন এনচাৰ আমি মুখস্থ কৰা তোমালোকে যিমান পাৰা একদম এটা গুড হেবিট হৈছে কি তোমালোকে কিতাপবিলাক যিবিলাক লেচন আছে আমাৰ লেচনছবিলাক আছে তোমালোকে তোমাৰ উচ্চাৰণ কৰি পঢ়িবা বিশেষ ইংলিছবিলাক উচ্চাৰণ কৰি তোমালোকে খুব পঢ়িবা যদি কিছুমান বুজি পাইছা কিছুমানৰ ঠিক আছে বুজি নাপালেও তোমালোকে ৰিপিট কৰি পঢ়িবা তেতিয়া কি তোমালোকৰ প্ৰনাউন্সিয়েশ্যন ভাল হ'ব তোমালোকে ইংলিছৰ শব্দবিলাক ৱৰ্ড ষ্টক যিটো কয় নহয় আমি মনটো কিমান শব্দ আমি দেখিলে আমাৰ চিনাকি হ'ব তেতিয়া লাহে লাহে শব্দবিলাক বুজি পাবলৈ আৰম্ভ কৰিম গতিকে তোমালোকে এইটো খুব ভাল অভ্যাস আৰু ইন ফিউচাৰ তোমালোকে ইংৰাজীত যিহেতু লাগিবই আমি গতিকে যদি কোনোবা ভালকৈ বুজি নোপোৱা পঢ়িবা সেইটো কাৰণে গৈছোঁ কিন্তু তোমালোকে বুজি নাপালেও ইংলিছ ৰিপিটলি পঢ়িবা যিমান পৰা পঢ়িবা আৰু তাৰপৰা ভাজৰ পৰা যিবিলাক প্ৰশ্ন হ'ব তেতিয়া তোমালোকে নিজে সেই প্ৰশ্ন উত্তৰ কৰিব পাৰিবা দি কৈছে the concept of sustainable development was popularized in 1987 by World Commission কি কৈছে আমাৰ যিটো কনসেপ্ট ধাৰণা সাস্টেইনেবল ডেভেলপমেন্ট মানে কি হৈছে বহনক্ষম উন্নয়ন বুলি কয় যেটো মানে বহনক্ষম উন্নয়ন মানে এটো হৈছে যে কি আমি যিবিলাক উন্নয়নমূলক কাম কৰি আছো সেই উন্নয়ন আমি কৰিবই লাগিব কিন্তু সেই উন্নয়নমূলক কামবিলাক কৰি যাওঁতে কি হ'ব লাগিব ভৱিষ্যত প্ৰজন্মৰ কাৰণে আমি গোটেইবিলাক ধ্বংস কৰিব ভৱিষ্যত প্ৰজন্মই যাতে পাই যায় বা পৃথিৱীখনত আমি সুস্থ থাকিব লাগে সেই গোটেইবিলাক আমি ব্যৱহাৰ নকৰি সেই বাকি থৈ আমাৰ যিটো প্ৰয়োজন হয় সেইবিলাক ব্যৱহাৰ কৰি বাকি আমি ভৱিষ্যত প্ৰজন্মৰ ৰখি কাম কৰাটো হৈছে কি সাস্টেইনেবল ডেভেলপমেন্ট আৰু এই ধাৰণাটো পপুলাৰাইজ কিতাপ জনপ্ৰিয় হৈছিল কৈছে 1987 ত আৰু হেতু ওয়াৰ্ল্ড কমিশন অফ এনভায়ৰনমেন্ট যেটো ওয়াৰ্ল্ড কমিশন অফ এনভায়ৰনমেন্টে কৈছিল আৰু ডেভেলপমেন্টৰ ফালৰ পৰা এটো সাস্টেইনেবল ডেভেলপমেন্ট ধাৰণাটো অনা হৈছিল কেতিয়া 1987 ত ইন ইটস ৰিপৰ্টস ইট ডিফাইন আৰু যেটো ওয়াৰ্ল্ড কমিশন আৰু এনভায়ৰনমেন্ট ডেভেলপমেন্টৰ যেটো ৰিপৰ্ট আর লিখা আছে কৈছে আইডিয়া দিছে যে কি ডেভেলপমেন্ট দ্যাট মিটস দ্য নিডস অফ দ্য প্ৰেজেন্ট মানে উন্নয়নমূলক কাম উন্নয়ন বুলি ক'লে কি হ'ব মিটস দ্য নিডস প্ৰয়োজন মানে প্ৰয়োজন হয়নে মিটস মানে পূৰ কৰা যিবিলাক প্ৰেজেন্ট ভৱিষ্যত আমাৰ যেটো বৰ্তমান বা প্ৰেজেন্ট মানে বৰ্তমানৰ যেটো আমাৰ প্ৰয়োজন সেইবিলাক পূৰ কৰি
without comprising the ability of future generation to meet the needs আৰু কিন্তু হেতক যেটো without comprising মানে হেতৰ হেবিলাক ধ্বংস নকৰি হেতৰ আমি হেক নকৰি ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে আমি যে মিট দেয়াৰ নিডছ যাতে সেই তেওঁলোকৰ নিডছ প্ৰয়োজন হ'ব হেলো যাতে তেওঁলোকে পূৰণ কৰিব পাৰে তাৰ বাবে আমি কাম কৰি মানে আমাৰ উন্নয়নমূলক কাম বা বিভিন্ন কামবিলাক কৰিব লাগিব হেতুটা মানে ওয়াৰ্ল্ড কমিশন অফ এনভাইৰনমেন্ট ডেভেলপমেন্টৰ ৰিপৰ্টত কৈছে that is without stripping the natural world of resources future nation would need হেতু হৈছে আৰু হেতু কি that is হৈছে কি that is without stripping মানে কি stripping মানে খালি নকৰি without stripping মানে খালি কৰা মানে বা ক্লিন আউট একবাৰ পৰিষ্কাৰ কৰি without stripping the natural world গোটেই বিশ্ব প্ৰকৃতিৰ যি বিশ্বখন প্ৰকৃতি সম্পদ বা হিবিলাক সেই যে সম্পদ আছে হিবিলাক ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে আমি থৈ যাব লাগে যিবিলাক তেওঁলোকে প্ৰয়োজন হ'ব এটা খুব এটা ইন্টারেস্টিং স্টেঞ্জা হয়তো কি আছে in the zoo at Lusaka Zambia there is a case where the notice reads the world's most dangerous animal inside the case there is no animal but a mirror where you see yourself thanks for the efforts of a number of agencies in different countries a new awareness has now dawned upon the most dangerous animal in the world he has realized the wisdom of shifting from a system based on domination to one based on partnership কি কৈছে খুব ইম্পৰ্টেন্ট জায়গাত মানে ইন্টারেস্টিং হয় কি কৈছে in the zoo at Lusaka মানে লুসাকাত এখন কি আছে চিৰিয়াখানা আছে জু আছে জাম্বিয়াৰ আৰু তাত এটা কেজ আছে এটা পিঞ্জৰা আছে যত নেকি নোটিস বোৰ্ড এখন নোটিছত লিখা আছে কি the world's most dangerous animal মানে পৃথিৱীৰ সকলোতকৈ ভয়ানক জন্তু বিপদ বা ভয়ানক জন্তু বন্ধ জন্তুটো কি ইনসাইড দা কেছ আৰু কিন্তু সেই কেছটোৰ ভিতৰত মানে যেটো পিঞ্জৰাৰ ভিতৰত দেয়াৰ ইজ এ নো এনিমেল মানে কিন্তু সেই পিঞ্জৰাৰ ভিতৰত কিন্তু এনিমেল নাই তাত কি আছে নো এনিমেল বাট এ মিৰৰ হুৱেৰ ইউ সি ইয়োৰসেল্ফ এখন কি আছে কৈছে মিৰৰ আছে এখন আইনা আছে যত নেকি নিজকে দেখি পোৱা যায় মানে হেতু এটা প্ৰচেষ্টা কৰিছে মানে আমাৰ মানুহৰ মাজত সজাগতা আনিবলৈ সেই যেটো জু হয় জু জিলা কমিটি বা জু হেবিলাকে আমাৰ বিশ্বৰ সকলোতকৈ ডেঞ্জাৰাছ এনিমেল কোন হয় আমি মানুহবিলাক হিউম্যান বিং আৰ মোস্ট ডেঞ্জাৰাছ এনিমেল ইন দ্য ওয়ার্ল্ড তোমাৰ এইটো এক নম্বৰ প্ৰশ্ন আহিব জাম্বিয়া যেত আছে জাম্বিয়া জুত থকা মোস্ট ডেঞ্জাৰাছ এনিমেলটো কোন হয় হিউম্যানছ তাত এখন মিৰৰ আছে গতে হিউম্যানছ আৰ মেনছ thanks to the efforts of a number of agencies in different countries a new awareness has now dawned upon the generation কি কৈছে সেই যিবিলাক চেষ্টা এফৰ্ট কৰিছে নাম্বাৰ অফ যিবিলাক এজেন্সি সংস্থাবিলাকে ডিফাৰেণ্ট বেলেগ দেশত বেলেগ এজেন্সি সংস্থাবিলাকে এই এৱাৰনেছ আনিবৰ কাৰণে সজাগতা আনিবৰ কাৰণে যে আৰম্ভণি কৰিছে ডাউন আপন মানে জাষ্ট এটা বিগিনিং কৰিছে যে মোস্ট ডেঞ্জাৰাছ এনিমেল দেখুৱাবলৈ আমাৰ পৃথিৱীৰ যে মোস্ট ডেঞ্জাৰাছ এনিমেল এই মানুহে এইটো দেখুৱাবলৈ চেষ্টা কৰিছে he has realized the wisdom shifting from system based of domination and the based of partnership মানে আমাৰ যি সিস্টেম আছে আমি নিজকে আমাৰ জ্ঞানী কৰিবলৈ আমি উইজডম আমি নিজকে জ্ঞান আমি নিজে বুজি পাব লাগিব আমি জ্ঞান হেকিন থাকিব লাগিব যে আমাৰ যে সিস্টেম আছে সিস্টেমত আমি নিজকে ডমিনেশন কৰিবলৈ আমি পাৰ্টনাৰশ্বিপত সকলোৱে আগবাঢ়ি গৈ মিলি আমাৰ পৃথিৱীখন বা আমাৰ পৰিৱেশবিলাক সুৰক্ষা কৰি ৰখাত আমি সকলোৱে একেলগে আগবাঢ়িব লাগিব Scientists have catalogued about 1.4 million living species with which mankind shares the earth. Estimates vary widely as regards the still uncatalogued living species. Biologists reckon that about 3 to 100 million other living species still languish unnamed in ignominious darkness. কি কৈছে বিজ্ঞানীবিলাকে কি কয় ক্যাটালগ কৰিছে শ্ৰেণীভুক্ত কৰিছে কিমান কি শ্ৰেণীভুক্ত কৰিছে প্ৰায় 1.4 মিলিয়ন মানে 1 লাখ মিলিয়ন সৰি নিযুত কোটি 1 crore 1.4 1 কোটি মিলিয়ন 1.14 লাখ সব এটো 1.4 নিযুত বা 14 লাখ লিভিং স্পেসিস মানে কি হলো লিভিং স্পেসিস বিভিন্ন জন্তুৰ জীৱ-জন্তু বা জীৱ আমি কি বলো জীৱ বা জীৱ কি কৈছে জীৱ এই পৃথিৱীত চিনাক্ত কৰিছে বা শ্ৰেণীভুক্ত কৰিছে 14 লাখ 1.4 মিলিয়ন 1 নিযুত 4 লাখ ইমানখিনি মানে কি কৈছে শ্ৰেণীভুক্ত কৰিছে বিজ্ঞানীসকলে স্পেচিছৰ নাম which mankind shares in the earth নেকি আমি পৃথিৱীখন মানুহ আমি সকলোৱে আমি পৃথিৱীত আমি হিমানবিলাক জীৱ-জন্তু বা স্পেচিছ আমি একেলগে কি কৰো শেয়াৰ কৰো পৃথিৱীখন estimates vary widely as regards the still uncatalogued living আৰু estimate কৰা হৈছে অনুমান কৰা হৈছে যে
আৰু এতিয়াও বহুত স্পেচিছ আছে যিবিলাক আনকেটালগ হৈ আছে মানে যিবিলাক শ্ৰেণীভুক্ত বা নাম আমি নামাকৰণ কৰা হোৱা নাই আমি চিনাক্ত কৰিব পৰা নাই biologists reckon that about 3 to 100 million other living species still languish unnamed কি কৈছে biologists বিলাকে ৰেকন কৰিছে ৰেকন মানে শ্ৰেণীভুক্ত কৰাৰ পৰা বাহিৰত আছে about that কিমান 3 to 100 মানে 3 পৰা 100 মিলিয়ন আন বেলেগ বেলেগ লিভিং স্পেচিছ যিবিলাক জীৱাণু আছে বা জীৱ আছে সেইবিলাক ষ্টিল লেংগুৱেজ আননেম লেংগুৱেজ মানে কি হৈছে লেংগুৱেজ মানে লুকাই আছে মানে লুকাই আছে আননেম নাম মাখন নোহোৱাকৈ লুকাই আছে ইন ইগনোমিনিয়াছ ডাৰ্কনেছ মানে এটা অখ্যাত কিছুমান অখ্যাত অন্ধাৰত এইবিলাক লুকাই আছে বা আমি নজনাকৈ তেনেকুৱা স্পেচো বহুত এই পৃথিৱীত বা আমাৰ গোটেই বিশ্বত আছে One of the early international commissions which dealt inter alia with the question of ecology and environment was the Branded Commission, which had a distinguished Indian as one of its members. Mr. L.K. Jha, the first Branded report, raised the question, are we to leave our successors a scorched planet of advancing desert, impoverished landscapes and ailing environment? One of the early international commission মানে বহুত আগতে ইণ্টাৰনেশ্যনেল আন্তঃৰাষ্ট্ৰীয় এটা কমিশ্যন আছিলে হুইচ ডিলছ ইণ্টাৰ আলিয়া যিটো নেকি ইণ্টাৰ আলি ডিল কৰে ইণ্টাৰ মানে প্ৰসংগক্ৰমে এইটো প্ৰসংগক্ৰমে এটা ৰেফাৰেঞ্চলি কৈছে যে আমি প্ৰসংগক্ৰমে আনিছে কথাটো যে এটা ইণ্টাৰনেশ্যনেল কমিশ্যন আছিলে তাত য'ত নেকি ইক'লজি মানে আমাৰ পৰিৱেশৰ ওপৰত এনভাইৰনমেণ্ট ইক'লজিৰ ওপৰত পৰিস্থিতি তন্ত্ৰৰ ওপৰত আছিলে এইটো বেণ্ডিড কমিশ্যন বুলি তাৰ আৰু ডিষ্টিংগুইছ এজন ইণ্ডিয়ান মেম্বাৰ আছিল তাৰ ইণ্ডিয়ান মেম্বাৰজনৰ নাম কি আছিলে মিষ্টাৰ এল কে ঝা আৰু তাৰ ফাৰ্ষ্ট বেণ্ডেড ৰিপৰ্টত যি ৰিপৰ্ট হয় এটা কুৱেশ্যন এটা প্ৰশ্ন হেৰি কৰিছে যে আৰ উই টু লিভ আৱাৰ ছাকচেছৰ্ছ আমি আমাৰ যিবিলাক উত্তৰসূৰী আমাৰ ভৱিষ্যত প্ৰজন্মক ছাকচেছৰ মানে উত্তৰসূৰী ভৱিষ্যত প্ৰজন্মক আমি স্ক'ৰ্চ প্লেনেট অফ আমি এটা স্ক'ৰ্চ প্লেনেট দি যাম নি এটা স্ক'ৰ্চ প্লেন মানে যিটো কি বাৰ্ণ সকলোবিলাক জ্বলাই স্ক'ৰ্চ মানে জ্বলি খহি যোৱা স্ক'ৰ্চ মানে এটা আমি প্লেনেট বা পৃথিৱী বা কি হ'ব লাগিব গ্ৰহ আমি দি যাম নেকি এডভান্সিং কি কৰি থৈ গৈছোঁ এ ডিজাৰ্ট এটা এখন কি সবফালে মৰুভূমি থকা ইম্প'ভেৰিছ লেণ্ডস্কেপ ইম্প'ভেৰিছ মানে হৈছে মানে কি ক'ব লাগিব অৱস্থা নাইকিয়া দৰিদ্ৰ এনেকুৱা বুজায় প'ৰ মানে বিষয়ে দূৰ লেণ্ডস্কেপ থকা প্ৰকৃতি মানে গোটেই পৰ্বত আৰু এলিং এনভাইৰনমেণ্ট এটা মানে অসুস্থ পৰিৱেশত আমি ভৱিষ্যত প্ৰজন্মক আমি দি থৈ যাম নেকি Mr. Lester R. Brown, in his thoughtful book, The Global Economic Prospect, points out that the Earth's principal biological systems are four: fisheries, forests, grasslands, and croplands, and they form the foundation of the global economic system. In addition to supplying our food, these four systems provide virtually all the raw materials for industry except minerals and petroleum-derived synthetics. In large areas of the world, humans' claims on these systems are reaching an unsustainable level, a point where their productivity is being impaired. When this happens, fisheries collapse, forests disappear, grasslands are converted into barren wastelands, and croplands deteriorate. In a protein-conscious and protein-hungry world, overfishing is a common every day. In poor countries, local forests are being decimated in order to procure firewood for cooking. In some places, firewood has become so expensive that what goes under the pot now costs more than that what goes inside it. Since the tropical forest is the words of Dr. Mears, the powerhouse of evolution, reveals species of life face extinction as a result of its destruction. কি কৈছে মিষ্টাৰ লেষ্টাৰ ব্ৰাউন তেওঁৰ এখন কিতাপ আছে থটফুল বুক এখন বুক আছে কি কিতাপখনৰ নাম কি আছে দ্য গ্ল'বেল ইকনমিক প্ৰস্পেক্ট গ্ল'বেল ইকনমিক প্ৰস্পেক্ট এটা কিতাপখন মানে তেখেতে লিখিছে পইণ্টছত কৈছে যে কি আমাৰ পৃথিৱীখনৰ বায়'লজিকেল ছিষ্টেম আমাৰ যিটো কি বুলিব জৈৱিক যিটো গাঁথনি ছিষ্টেম চাৰিটা প্ৰধান আছে সেইটো কি কৈছে ফিচাৰিজ এটা হ'ল ফিচাৰিজবিলাক ফৰেষ্ট জংগল গ্ৰাছলেণ্ডছ ঘাঁহনিবিলাক আৰু ক্ৰপলেণ্ডছ মানে যি খেতি পথাৰ কৰা সেই মাটিবিলাক এণ্ড দে ফৰ্ম দ্য ফাউণ্ডেশ্যন অফ গ্ল'বেল ইকনমি আৰু সেইটোৱেই আমাৰ গোটেই বিশ্বৰ যিটো ইকনমিক ছিষ্টেম অৰ্থনৈতিক ব্যৱস্থা সেই তাৰ পৰা এই চাৰিটা ছিষ্টেমৰ পৰা আহি গৈছে এইকেইটা কি হৈছে ফিচাৰিজ ফৰেষ্ট
grasslands and croplands. In addition to supplying our food, মানে এইবিলাকে ইয়াৰ উপৰিও কি কৰে আমাৰ ফুড সাপ্লাই কৰাৰ উপৰিও দিছ ফুড সিস্টেম প্ৰভাইড মানে এই যে সাইটেম ফিচাৰিজবিলাক হওক ফৰেষ্ট হওক বা গ্ৰাছলেণ্ড বা কৰ্পলেণ্ড এইবিলাক খেতি কৰে সেইবিলাকে কি কৰে আমাক ফুড সাপ্লাই কৰে আমাক খাদ্য দিয়াৰ উপৰিও কি কৰে দিছ ফুড সিস্টেম প্ৰভাইড ভাৰ্চুৱেলি অল অফ দ্য ৰ' মেটেৰিয়েলছ all of the raw কেঁচা মাল যেটো কেঁচা মাল কয় for industry except minerals and petroleum derived statistics কি কৈছে যিমানবিলাক ইন্ডাষ্ট্ৰি আছে সেইসকলে কেঁচা মাল সাপ্লাই দিয়ে except মানে কি বাহিৰে কিহৰ বাহিৰে মিনাৰেলছ মানে যিবিলাক খনিজাত দ্ৰব্য আছে বা পেট্ৰলিয়াম জাতীয় সেইবিলাকটো মাটি তলৰ পৰা আহে গতিকে সেইবিলাকৰ বাদে বাকি যিমান কল কাৰখানা হওক ফেক্টৰী সেইবিলাক কাৰণে আমাকতো খাদ্য দিয়েই এই মাটি ফিচাৰীৰ পৰা কিহৰ পৰা ফিচাৰী আছিলে কৰ্পলেণ্ডছ তাৰপিছতে কি আছে গ্ৰাছলেণ্ডছ আৰু ফৰেষ্ট এইবিলাক খাদ্য পাওঁ এইবিলাক পালে কিন্তু আমাৰ অৰ্থনৈতিক চিষ্টেম হয় সেই গোটেই সেইবিলাক কেঁচা মাল দিয়ে সেই ফেক্টৰী ইণ্ডাষ্ট্ৰি এইবিলাকনে কেঁচা মালৰ যোগান ধৰে except কি হওক বাহিৰে এই পেট্ৰলিয়াম বা খনিজ বস্তুৰ বাহিৰে in large areas of the world humans claims that these systems are reaching an unstable level আৰু our large areas মানে আমাৰ পৃথিৱীৰ বহুত ডাঙৰ অঞ্চলত বা বৃহৎ অঞ্চলত মানুহে ক্লেইম কৰিছে যে these systems are reaching an unsustainable level আৰু মানুহবিলাক আমি ক্লেইম কৈছে যে এই কিছুমান এনেকুৱা ঠাই বহুত এলেকাত মানে কি হৈছে unsustainable মানে unsustainable বহনক্ষম হৈছে মানে সেইবিলাক আমি প্ৰায় হেক কৰি গৈছে কিবা আৰু তাৰ পৰা মানে আমি বহনক্ষম সেইবিলাক পৰা আমি ব্যৱহাৰ কৰি ধ্বংস কৰি বা সম্পূৰ্ণ হেক কৰি গৈছো বহুত ডাঙৰ এৰিয়াবিলাকত a point where their productivity is being impaired আৰু এটা পইণ্ট পাইছোগে য'ত নেকি এই মাটিবিলাকৰ বা ফিচাৰীবিলাকৰ সেই ফৰিজৰ প্ৰডাক্টিভিটি উৎপাদনশীলতা being impaired মানে সেইবিলাক কি হৈছে impaired হৈ গৈছে impaired মানে ডেমেজ হৈ গৈছে একবাৰ মানে কি হৈছে ক্ষতি হৈ গৈছে বা দুৰ্বল হৈ গৈছে এইবিলাক আৰু আমি প্ৰডাক্টিভ উৎপাদন আৰু পাব নোৱাৰা হেতুকা অৱস্থা পাইছেগৈ when this happens fisheries collapse আৰু যেতিয়া এইটো হয় যাহলে ফিচাৰীজ বিলাক collapse হৈ যাব ধ্বংস হৈ যাব হয়নে forest disappear forest বিলাক নাইকিয়া হৈ যাব grasslands are converted into ট্ৰেইনখন যিমান ডিস্টাৰ্ব দিছে সৰি grasslands are converted into barren waterlands কি কৈছে আৰু যিবিলাক ঘাঁহনি আছে সেইবিলাক কি হৈ যাব barren wastelands গতি মানে ধ্বংস এটা মানে বেয়া যিবিলাক নেকি grassland বিলাক কি হৈছে ওয়েস্টল্যান্ড হৈ গৈছে মানে কি হ'ব কিবা জাবৰ মানে ব্যৱহাৰ অনুপযোগী মাটি হৈ গৈছে আৰু কৰ্পলেণ্ডছ ডিটৰিয়েটেড কি হৈছে আৰু কৰ্পলেণ্ডছবিলাক কি হৈছে ডিটৰিয়েট মানে কি হয় ডিটৰিয়েট মানে হৈছে বেয়া অৱস্থালৈ যায় ৱৰ্ষ্ট হৈ গৈছে দেন বেয়া অৱস্থালৈ বা ব্যৱহাৰ অনুপযোগী তেনেকুৱা অৱস্থালৈ গৈছে in a protein conscious and protein hungry world আমাৰ যেটো আমি মানে protein conscious আজিকালি খুব মানে মানুহে protein মানুহ বডি বনাবৰ কাৰণে বা স্বাস্থ্য protein hungry মানুহে খায়ও ভাল পায় টেষ্টটো কি মানে সেই protein hungry হেকত পৃথিৱীখন কি হৈছে অভাৰ ফিশিং ইজ কমন এভৰিডে মানে মানুহে প্ৰয়োজনকৈ বেছি ফিশিং কৰিব লৈছে মাছ মাৰিবলৈ খাবৰ কাৰণে আমি ধ্বংস কৰিছো এভৰিডে in poor countries আৰু দুখীয়া জিলা দেশ local forests are being decimated in order to procure firewood for cooking আৰু যিবিলাক কিছুমান underdeveloped বা দুখীয়া দেশ আছে হিহঁত বিং decimated মানে কি decimated একবাৰ কম কৰি যায় একবাৰ ধ্বংস কৰি যায় হেক কৰি যায় এনেকুৱা বুজে ৰিমুভ কৰি দিয়ে কিবা অৰ্ডাৰ টু প্ৰকিউৰ কিহৰ কাৰণে ফায়াৰউড ফৰ মানে কুকিংৰ কাৰণে বনাব ফায়াৰউড যিবিলাক আমাৰ খৰি লাগে তাৰ কাৰণে সেই গছ-গছনি ধ্বংস হেক কৰি দিছে in some places কিছুমান ঠাইত কি হৈছে firewood has become so expensive আৰু কিছুমান ঠাইত এই খৰিবিলাক ইমানে firewood বিলাক ইমানে দাম হৈ গৈছে যে কি what goes under the pot now costs more than what goes inside কি হৈছে what goes যেটো নেকি হে আন্ডাৰ হে আমাৰ যি খাদ্য বনাবৰ কাৰণে তলত যেটো বাচন তাৰ বাচন তলত যিমানখিনি টকা ব্যৱহাৰ কৰি মানে খৰচ কৰি আমি খৰি কিনিছো বা খৰি জ্বলাইছো তাতকৈ কম কাম আমাৰ পেটত মানে যি গৈছে আমাৰ পেটৰ ভিতৰত যি গৈছে তাতকৈ বেছিকৈ কত গৈছে সেই চৌখাটোত সেই চুলাটোত বেটাতকৈ বেছিকৈ আমি খৰচ কৰিবলৈ হৈছে আমাৰ বেছিকৈ ব্যৱহাৰ কৰিবলৈ হৈছে since the tropical forest is the words of Dr. Mayers মানে ডক্টৰ মেয়াৰ্ছৰ কথা ক'বলৈ গ'লে কৈছে যে the powers of evolution কিতাবত লিখিছে কি কৈছে several species of the life face extinction as a result of its destruction আৰু কিমান বহুতো প্ৰজাতি several species of the life মানে face extinction মানে কি কয় এসো মানে বিলুপ হাৰণ হৈ গৈছে ন বহুত প্ৰজাতি আছে আমি গম পাওঁ বহুত প্ৰজাতি বিলুপ্ত পায় বিলুপ হাৰণ হৈ যোৱা কোনো প্ৰজাতি আছে জীৱ-জন্তু আছে বা স্পেচিছ প্ৰজাতি আছে সেইবিলাক কি হৈ গৈছে এই ডিষ্ট্ৰাকচনে প্ৰকৃতি যি ধ্বংস হৈ গৈছে সেই গছ পৰিৱেশ ধ্বংস হৈছে প্ৰকৃতি ধ্বংস হৈছে
হাবি জংঘল ধ্বংস হৈছে আমি সাগৰ মহাসাগৰ প্ৰদূষিত কৰিছোঁ এইবিলাকৰ পৰা কি হৈছে বহুতো প্ৰজাতি কি হৈছে ইতিমধ্যে এক্সটিংকশ্যন হৈ গৈছে বিলুপ সাধন হৈ গৈ আছে সো আজি আমি ইমানখিনিলৈকে পঢ়োঁ কাৰণ ভিডিঅ'টো বহুত বেছি দীঘল হ'লে তোমালোকেও চাই আমনি পাবা বা একেবাৰে মোবাইল চাই আমনি পাবা গতিকে আমি নেক্সট এটা ভিডিঅ' ক'লে লগে লগে মই তোমালোকে এইটো ভিডিঅ' যেতিয়া চাই আছা চাবা তাৰ পিছতে তোমালোকে ইয়াৰ যদি কণ্টিনিউ কৰিব বিচাৰা তেতিয়াহ'লে এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যন মই এই ছেকেণ্ড পাৰ্ট হ'ব দ্বিতীয়খিনি এই ইট হেজ বিনৰ পৰা পিছৰ শেষলৈকে আমি নেক্সট এটা ভিডিঅ'ত আলোচনা কৰিম কথা পাতিম কাৰণ এটা ভিডিঅ' ইমান দীঘলীয়া হয়তো তোমালোকেও আমনি পাবা চাই গতিকে আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম যাতে তোমালোকে আমনি নোপাৰো এইটো কি হৈ থাকে ভিডিঅ'টো অকণ ছুটি হৈ যায় তেতিয়াহ'লে কি হ'ব চাবলৈও ভাল হয় আৰু যদি তোমালোকে ভিডিঅ'টো বুজি পোৱাত কিবা সুবিধা হৈছে বুলি ভাবিছা তোমালোকে হেল্পফুল হৈছে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিবা আৰু তোমালোকে নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে আন ভিডিঅ'বিলাক চাবৰ কাৰণে তলত মই ভিডিঅ'টোৰ তলত ডিছক্ৰিপশ্যন লিংক দিয়া থাকিব তাত গৈ তোমালোকে আন ভিডিঅ'বিলাকো চাব পাৰিবা থেংক ইউ ফৰ ৱাচিং